নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ভগৱন্তৰ শ্ৰীচৰণত সকলোৰে বাবে আমি আশীষ বিচাৰিছোঁ। আজি আমি সকলোৱে জানো যে শাওণ মাহৰ প্ৰথমটো সোমবাৰ, গতিকে সেয়েহে আমি শ্ৰী শ্ৰী শিৱগীতাৰ এক অধ্যায় আপোনালোকক শুনাব বিচাৰিছোঁ। আহকচোন আমি অকণমান আজি শুনি চাওঁ। শিৱ বন্দনা। প্ৰণামো অনন্তমূৰ্তি নিত্য নিৰঞ্জন নিৰাকাৰ নিৰাময় শিৱ সনাতন পাৰ্বতী পৰমানন্দ বন্ধু পঞ্চানন গিৰিজাৰ মন নমো দেৱ ত্ৰিলোচন নমো বিশ্বৰূপ ৰূপ বিশ্বম্ভৰ মহাদেৱ মহাকাল ৰুদ্ৰ নমো সদাশিৱ শশাংক শেখৰ নমো ডম্বৰু বাদক সুৰচৰিলিনী গংগা জটাতে বাহক প্ৰণামো পিনাক পানী প্ৰভু হুলধৰ বিষৱ বাহন নামো দেৱ দিগম্বৰ প্ৰণামো জগতনাথ ভক্ত কল্পতৰু আশুতোষ মহেশ্বৰ জগতৰ গুৰু আদিনাথ শিৱ নমো মচেন্দৰ পিতৃ গোৰক্ষনাথৰ পিতা মহাপ্ৰভু জ্যোতি প্ৰণামো শংকৰচৰণ মহাযোগেশ্বৰ যুগ প্ৰচাৰীয়া প্ৰীতি সাধা জগতৰ ঈশ্বৰো অনিশ প্ৰভু সৰ্বগুণাকৰ গুণহীন অহিমালা ভূষণ কণ্ঠৰ দুষ্ট দৈত্য অন্তকাৰী ত্ৰিপুৰ অন্তক নম পশুপতি নমো পিনাক ধাৰক কৈলাসৰ পতি শিৱ হৰ উমাপতি ত্ৰিলোকৰ নাথ বন্ধু দেৱতা ধুৰ্যতি নিৰাকাৰ নিৰঞ্জন তুমি নিৰ্বিকাৰ নিৰ্বিকল্প নিৰাময় দেৱ গংগাধৰ নমো ভোলানাথ ঈশ ত্ৰিলোকৰ ত্ৰাতা সংকট মোচন জনাৰ্দন তুমি হাস্তা অমংগল বৰধাভয় জগত ঈশ্বৰ স্বয়ম্ভুৱ চৰাতক পালি দিগম্বৰ শৈলজা বিহাৰী নমো তুমি নটৰাজ দশ বাহু প্ৰণাম কৰোঁ জগন্নাথ শ্ৰীৰামৰ মোহ ভংগ লাভ ব্ৰহ্ম জ্ঞান বিশ্বৰূপ দৰ্শন কৰাইলা পঞ্চানন শোক সমুদ্ৰত পৰি ৰামত লগৈলা অগস্তিৰ কৃপাতে বিৰজা দীক্ষা পাইলা লভিয়া বিৰজা দীক্ষা শিৱ কৃপা লভি বিশ্বৰূপ দেখি কৃত শৈল দাসৰথী ৰাম মহেশ্বৰ গীতুৰ শস্য সম্ভূতা সমস্ত সংবাদ নিবন্ধিল শিৱ গীতা ব্যাস বিৰচিত গ্ৰন্থ পৰম পবিত্ৰ শ্লোক ভাঙি পদ্যে ছন্দে কৰিলো প্ৰণীত প্ৰয়াৰ দুলৈ ছবিজু মৰা চন্দ্ৰত ক্ষুদ্ৰ জ্ঞান মুখ শুয়া কৰো অনুদিত নানা হস্ত ছায়া পদ কৰিলো ৰচনা নধৰিবা সাধু হব পদত দুখন যত দেখা সামান্য সকলো শিৱ তত্ত্ব প্ৰচাৰি বেচাইলো তত্ত্ব সাধু সমাজত বহাটোতা দুখ যত কৰিবা মাৰ্জনা
ক্ষুদ্ৰমতি অল্প জ্ঞানী কৰিলোঁ ৰচনা ইটো শিৱ গীতা তত্ত্ব শাস্ত্ৰৰ উত্তম স্বৰ্গখণ্ডে পদ্ম পুৰাণত নিৰূপণ দণ্ডুকাবনত সীতা ৰাৱণে হৰিলা লক্ষ্মণক সহিত ৰামে বিচাৰি নাপাইলা পত্নী হুকে মমঘাতি কৈল ৰঘুপতি উপদেশে শান্ত কৈলা মহৰ্ষি অগস্তি ঋষি কৃপা ভকে ৰাম শিৱ কৃপা পাইলা সমস্ত তত্ত্বক হৰে ৰামক কহিলা এহিকে পৰম তত্ত্ব এহি শিৱ গীতা কৃষ্ণ দ্বৈপায়ন ঋষি ব্যাস বিৰচিতা দাপৰৰ অৱসানে কাৰ্তিকৰ হন্তে সনত কুমাৰে পায়া কৈলন্ত ব্যাসতে ত্ৰিকালজ্ঞ মহামুনি ব্যাস সৰ্বজ্ঞান অশ্লোক ছন্দে বিৰচিলা এহি তত্ত্ব জ্ঞান ব্যাসে এহি গীতা পাছে সুতত শিকাইলা নৈমিষাগৰ ৰণ্যাসুতে ঋষি কহিলা নিৰৱধি লোক সমাজত প্ৰচলিত সংক্ষেপতে জানাই এহি শিৱ গীতা তত্ত্ব গুৰুৰ মূৰ্তিক হৃদয়ত কৰি ধ্যান শিৱ গীতা শাস্ত্ৰখনি কৰিলোঁ ৰচনা গুৰু কৃপা বিনে কিছু সম্ভৱ শত কৌটি নমস্কাৰ সেন গুৰু পাৱ অজনী সম্ভৱা যোগী যিটো অৱধূত সতেক প্ৰণাম গুৰু গুৰক্ষ পাৱত মহাদেৱ ইষ্ট গুৰু দেৱ আদিনাথ অভয় চৰণ তলে বন্দিৰৌ কমাথ